নমস্কাৰ আপোনালোক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 9 অক্টোবৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। প্ৰথম যিটো আৰ্টিকল আছে সেই আৰ্টিকলটোত কৈছে দ্য পায়োনিয়াৰ অফ ক্ৰিয়েটিভ কেপিটেলিজম। চ' গতিকে ইয়াত আপোনালোকে দেখিছে ৰতন টাটাৰ কথা ইয়াত আছে। দ্য চেণ্ট্ৰেল আৰ্গুমেণ্ট অফ দ্য আৰ্টিকল ইজ ডেট ৰতন টাটা পায়োনিয়াৰ্ড a model of creative capitalism. So গতিকে এইটো আপোনালোকে ইউজ কৰিব পাৰে যে ক্ৰিয়েটিভ কেপিটেলিজম ইন পোষ্ট লিবাৰেলাইজেশ্যন ইণ্ডিয়া। পোষ্ট লিবাৰেলাইজেশ্যন মানে আফটাৰ 1991 যিটো আমাৰ গ্লোবেলাইজেশ্যন যিটো আমাৰ হৈছিলে যে নিউ ইকনমিক পলিচি যিটো আহিছিলে যিটো থ্ৰুৰ পৰা কি হৈছিলে লিবাৰেলাইজেশ্যন গ্লোবেলাইজেশ্যন এণ্ড প্ৰাইভেটাইজেশ্যন হয়নে LPG ৰিফৰ্ম বুলি যিটোক আমি কওঁ। The author posit that Tata's leadership showcased how business can be powerful engines for a social good, effectively lifting millions out of poverty. So ইয়াতে যদি আমি অসমৰ ক্ষেত্ৰতে চাওঁ যিটো টাটাই যিটো CSR ইনিচিয়েটিভ আছে কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি সেইটোৰ আণ্ডাৰত এতিয়ালৈকে 8খন কেঞ্চাৰ হস্পিটেল বনাইছে ইন আছাম। তেনেকুৱা ধৰণৰ অগণন কাম কৰি আছে বুজি পাইছে থ্ৰু আউট দ্য ইণ্ডিয়া যে তেওঁলোকে নিজৰ যিটো কৰ্পৰেট ছেক্টৰ আছে সেই ছেক্টৰটো যিটো বেনিফিট আছে বা প্ৰফিট সেই প্ৰফিটটো ইয়াতে গান্ধী যিটো ট্ৰাষ্টিশ্বিপ মডেল আছে সেইটো তেওঁলোকে খুব ধুনীয়া ইউজ কৰিছে বা জন ৰলছৰ যিটো থিয়ৰী আছে যে আপোনাৰ ওচৰত যদি বেছিকৈ ধৰি লওক ধন আছে সেইটোৰ পৰা ছ'চাইটি লাভ হ'ব লাগিব বুজি পাইছেনে তেতিয়াহে ইনইকুৱেলিটিটো জাষ্টিফাই কৰিব পাৰিব। এতিয়া এইটো তেনেকুৱা ধৰণৰ হৈছে যে ৰতন টাটাৰ ওচৰত বেছি পইচা আছে কিন্তু ৰতন টাটাই সেই পইচাখিনিয়ে সমাজৰ সেৱা কৰিছে। চ' গতিকে সেইটোৰ পৰা আমি এইটো ক'ব নোৱাৰোঁ যে ইনইকুৱেলিটিটো বেয়া অ'কে যি নহওক। চ' গতিকে বিয়ণ্ড দ্য প্ৰফিট মেক্সিমাইজেশ্যন চ' গতিকে প্ৰফিট মেক্সিমাইজেশ্যন এতিয়া 8খন কেঞ্চাৰ হস্পিটেলত যিমানটো খৰচ হৈছে সেইটো তেওঁলোকে ধৰি লওক বেলেগ ফেক্টৰী মেনুফেকচাৰিং বা এক্সপানশ্যনত ইউজ কৰিব পাৰিলেহেঁতেন কেপিটেল ইনভেষ্ট কৰিব পাৰিলেহেঁতেন কিন্তু সেইটো নাই কৰা। তেওঁলোকে কি কৰিছে যে প্ৰফিট মেক্সিমাইজেশ্যনটোৰ ওপৰত বেছিকৈ জোৰ দিয়া নাই। হয় এইটো এটা ইম্পৰ্টেণ্ট কোৱালিটি হয় বা এইটো এটা মানে প্ৰায়ৰিটি হয় কিন্তু তাৰ উপৰিও বিয়ণ্ড ডেট মোৰঅভাৰ কি আছে তেওঁলোকৰ এটা ছ'চিয়েল ৰেছপনচিবিলিটি আছে। চ' গতিকে সেইটো বহুত ইম্পৰ্টেণ্ট হয়। চ' গতিকে বিয়ণ্ড প্ৰফিট মেক্সিমাইজেশ্যন চ' গতিকে জিৰ' চাম গেম নহয় মানে এইটো যে আৰ্টিকল আৰ্গিউজ দেট ৰতন টাটাৰ ভিজন ফৰ দ্য টাটা গ্ৰুপ ৱাজ নট এ জিৰ' চাম গেম where the corporate profit came at society's expense. এনেকুৱা নহয় মানে instead he championed a philosophy where the business objectives were intertwined with social obligations. So গতিকে বিজনেছ যিটো টাৰ্গেট আছে অবজেক্টিভছ আছে সেইটো ছ'চাইটিৰ যিখিনি ধৰি লওক ৰেছপনচিবিলিটি আছে সেইখিনিৰ লগত এলাইন কৰিব লাগিব। অ'কে চ' গতিকে ইয়াত কৈছে যে হিউমেনিষ্টিক কৰ্পৰেট কালচাৰ যিটো আমি কৈছোঁ বুজি পাইছেনে যে মানুহৰ বাবেহে তেওঁলোকে যিটো কৰ্পৰেট কালচাৰটো মানুহৰ বাবে হ'ব লাগে। যেনেকৈ ধৰি লওক এতিয়া দিনত আমি এতিয়া কি কৈছোঁ কোকো-কলা ইজ নট গুড ফৰ হেল্থ অ'কে ইট ইজ এ চুগাৰী হাইপাৰ চুগাৰী ড্ৰিংক। চ' গতিকে এইটো কেৱল অকল প্ৰফিটৰ কাৰণে বিকি থকা হৈছে ইয়াৰ কোনো ধৰণৰ মানে ভাল গুণ নাই বুজি পাইছেনে। মষ্ট অফ দি 90% কোকো-কলা যদি খাই আপোনাৰ সেইটো হেল্থৰ কাৰণে বেয়াই হয়। তাৰ এক্সেচিভ চুগাৰ দি থোৱা হৈছে এক্সেচিভ এচিডিফাই কৰি থোৱা হৈছে কাৰ্বনেশ্যনৰ থ্ৰুৱেদি। চ' গতিকে ইট ইজ নট গুড ফৰ হেল্থ। যদি হেল্থৰ কাৰণে ভাল নহয় আৰু সেই বস্তুটো প্ৰম'ট কৰি এডভাৰটাইজ কৰি মটিভেট কৰি মানুহক আজি ইমান কষ্টলি দিনতো 10 টকাত বিক্ৰী কৰি যদি কোনোবাই প্ৰফিট লৈ আছে দেট ইজ নট এ হিউমেনিষ্টিক কেপিটেলিজম বা হিউমেনিষ্টিক বিজনেছ। ইট ইজ টোটেলি প্ৰফিট ছিকিং বিজনেছ। চ' এইটো এথিকেল নহয়। তাৰ বিপৰীতে টাটাই যিটো কাম কৰিছে যে হিউমেনিষ্টিক দেখিছেনে 8খন কেঞ্চাৰ হস্পিটেল বনাইছে। গতিকে সেইটো খুব ইম্পৰ্টেণ্ট হয় বা টাটাই যদি আপুনি গাড়ী চাই ৰেটিং যেনেকৈ ধৰি লওক টিয়াগো হওক বা যিকোনো ধৰণৰ গাড়ী চাওক আপুনি তাত সদায় ছেফটি ফিচাৰটো খুব ইম্পৰ্টেঞ্চ দিয়ে। চ' গতিকে 5 ষ্টাৰ ৰেটিং থাকে সদায় মানে ছেফটিত। চ' সেইটো এটা হিউমেনিষ্টিক কি হয় মানে ফিলচফি হয় যিটো ফিলচফি থ্ৰুৱেদি তেওঁ কোম্পানীটো ৰান কৰিছে যে যদি মোৰ গাড়ীত উঠে এক্সিডেণ্ট হ'লেও মুঠতে মানুহ নমৰে মানে ইন মষ্ট অফ দি কেছেছ। ৰেয়াৰেষ্ট কেছেছটো সেইটো হ'বই কিন্তু বেলেগ ধৰি লওক কিছুমান এনেকুৱা কোম্পানী আছে যিখিনি কোম্পানীয়ে ধৰি লওক বাহিৰৰ পৰা বহুত ৰংচঙীয়া গাড়ী বনাইছে কিন্তু ইফ ইউ গ' থ্ৰু দ্য ছেফটি ফিচাৰ্ছ দেন ইউ চি ডেট ইট ইজ অনলি ৰেটেড উইথ 3.5 ষ্টাৰ অৰ 4 ষ্টাৰ not able to reach the 5-star mark which is very desirable. Okay, so গতিকে সেইখিনি বস্তু আপোনালোকৰ ইম্পৰ্টেণ্ট আছে। ঠিক তেনেকৈ ইয়াত কৈছে যে কেপিটেলিজিম উইথ এ কনচায়েন্স যিটো বহুত ইম্পৰ্টেণ্ট কথা এটা কৈছে
ক্যাপিটালিজম উইথ কনসায়েন্স কাৰণ কি আমি কি দেখিছিলোঁ যে গান্ধীৰ এটা সিন আছিলে যে কমাৰ্চ উইদাউট মৰেলিটি এইটো হৈছে কি সিন সো গতিকে এইটো টাটাই সেইটো বস্তু বহুত ফলো কৰিছে মানে বুজি পাইছেনে যে কমাৰ্চটো উইদাউট মৰেলিটি কৰা নাই কমাৰ্চ উইথ মৰেলিটি কৰিছে সো সেইকাৰণে তেওঁলোকে কি কৈছে এইটো দেখিছে যে ক্যাপিটালিজম উইথ কনসায়েন্স কৰিছে তেওঁলোকে ঠিক তেনেকৈ দিছ মডেল টাৰ্ম ক্ৰিয়েটিভ ক্যাপিটালিজম এ টাৰ্ম অলসো এছ'চিয়েটেড উইথ বিল গেটছৰ নিজৰ সম্পত্তিৰ প্ৰায় 30% মান ফিলেন্থ্ৰপি কামতে ইউজ কৰে harnesses market forces and innovation not just for profit to create solutions for society's most pressing problems এটো বহুত ইম্পৰ্টেন্ট তেওঁলোকৰ যিখিনি পইচা আছে তাৰ এখিনি কামে ফিলেন্থ্ৰপিক আৰু এখিনি কামে ৰিসাৰ্চ এণ্ড ডেভেলপমেণ্টত তেওঁলোকে খৰচ কৰিছে যাতে সোসাইটি যিবোৰ ধৰক ইস্যু আছে প্ৰবলেমছ আছে সেইখিনি যাতে এটা সলিউশন ওলাই আহিব পায় যেনে ধৰক টাটা ইনষ্টিটিউট অফ সোশ্যাল সায়েন্স সো টাটা ইনষ্টিটিউট অফ সোশ্যাল সায়েন্সত কি হৈছে যে তেওঁলোকে এইটো বস্তু বিচাৰ কৰিছে যে হাউ টু এলিভেট দ্য পভাৰ্টি তেওঁলোকে নাজ মডেল উলিয়াইছে যে কেনেকৈ ধৰক মানুহৰ বিহেভিয়াৰেল চেঞ্জটো আনিব পাৰি কেনেকৈ বিউৰোক্ৰেটিক এফিচিয়েন্সি আনিব পাৰি গভৰ্নেন্স ফেইলিয়াৰ কেনেকৈ কমাব পাৰি সো গতিকে এইবিলাক কাম তেওঁলোকে কৰিছে ঠিক তেনেকৈ টিস্কো টাটা ইনষ্টিটিউট অফ ধৰক যিটো ফাণ্ডামেণ্টেল সায়েন্স বুজি পাইছেনে সো গতিকে সেইখিনি বস্তু আছে যিখিনি ধৰক মুম্বাই আটাইতকৈ বিখ্যাত যিটো ধৰক ৰিসাৰ্চ এণ্ড ডেভেলপমেণ্ট চেণ্টাৰ হয় সেইটো টাটাৰ হয় বুজি পাইছেনে সো গতিকে এইখিনি বস্তু ইম্পৰ্টেণ্ট হয় সো গতিকে ইনস্পিৰেশ্যন ফৰ নিউ জেনেৰেশ্যনছ সো গতিকে ৰতন টাটা বিকামিং কাল্ট ফিগাৰ ফৰ ইয়াং ইণ্ডিয়ানছ এস্পেচিয়েলি দ্য টেক জেনেৰেশ্যন সো গতিকে এইখিনি বস্তু আপোনালোকে সো এই মডেলবিলাক যে এই পাৱাৰফুল ৰোল মডেল ফষ্টাৰিং এন এনভাইৰনমেণ্ট ৱেৰ দ্য এণ্টাৰপ্ৰিনাৰ্ছ লাইক ওলা এণ্ড ফ্লিপকাৰ্ট কুড ফ্লৰিছ পোষ্ট ৰিফৰ্ম সো গতিকে তেওঁলোকে কি হ'ব পাৰে যে এতিয়া যিখিনি ধৰি লওক টেক লিডাৰ্ছ আছে বা আমি যদি কওঁ যে ইউনিকৰ্নছ আছে তেওঁলোকে এইখিনি বস্তু ধৰি লওক টাটা বা ৰতন টাটা দেৱ বা তেখেতৰ পৰা এইখিনি শিকিবলগীয়া আছে যে হোৱাট ইজ হিউমেনিষ্টিক কেপিটেলিজম হোৱাট ইজ ক্ৰিয়েটিভ কেপিটেলিজম বুজি পাইছেনে গান্ধী ট্ৰাষ্টিচিপ মডেলটো ইন একশ্যন ইন গ্ৰাউণ্ডত কেনেকৈ মানুহে একজেক্টলি মানে ৰেপ্লিকেট কৰে ৰিফ্লেক্ট কৰে সেইখিনি বস্তু চাব লাগে ঠিক যেনেকৈ বিল গেটছৰ কথা আপুনি কওক কাৰণ কি আমি যেতিয়া সৰু আছিলোঁ তেতিয়া সদায় আমি এখন তালিকা দেখোঁ যে আটাইতকৈ বিশ্বৰ ধনী মানুহ কোন বিল গেটছ কিন্তু তেওঁ এতিয়া নিজৰ সম্পত্তিৰ বহুতখিনি পইচা কি কৰিছে যে ৰিসাৰ্চ এণ্ড ডেভেলপমেণ্ট এণ্ড যদি আমি কওঁ যে ফিলেন্থ্ৰপিক ৱৰ্ক বা ছ'চিয়েল ৱৰ্কত বহুত পইচা খৰচ কৰিছে যে অসমৰ ফ্লাড মিটিগেশ্যনৰ ওপৰতে হওক PWDৰ ওপৰতে হওক চ' তেওঁ বহুতখিনি কৰিছে সো গতিকে এইখিনিৰ পৰা তেওঁ ধৰি লওক আজিৰ দিনত যদি আমি চাওঁ যে বিল গেটছৰ নামটো প্ৰথম 10 জনৰ ভিতৰতো নাই হয়তো বুজি পাইছেনে সো গতিকে এইটো কিয় হৈছে বিকজ হি হেজ চেক্ৰিফাইচ দোজ কাইণ্ড অফ মিনছ কালাৰিং টাইটেলছ that richest person instead of doing this he is getting some happiness real happiness by assisting some hands for the rural poor বা যিখিনি vulnerable sections আছে এইখিনি বহুত ইম্পৰ্টেণ্ট হয় বুজি পাইছেনে যেতিয়া মানুহ এজন মেচিয়ৰ হয় তেওঁলোকে বুজি পায় যে একচুৱেলি পইচাটো এটা মিডিয়ামহে হয় ইট ইজ নট এন এণ্ড চ' থ্ৰু দিছ মানি ইউ কেন এছিষ্ট দ্য পিপুল আৰু দালাৰেমাৰ আমাক কি কৈছে দালাৰেমে কৈছে যে if you act compassionately then you can earn happiness if you act compassionately then you can also give happiness to others so গতিকে compassionate যদি হয় তেতিয়াহ'লে আপুনি একেটা সময়তে নিজেও সুখী হ'ব পাৰিব আনকো সুখী কৰিব পাৰিব ওকে সো গতিকে এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় ইয়াৰ পৰা ধৰি লওক আপোনালোকে এছে যিটো আমি হুক বুলি কওঁ বা ইন্ট্ৰডাকশ্যনৰ যিটো প্ৰথম ষ্টেজ ইন্ট্ৰডাকশ্যনটো ষ্টাৰ্ট কৰোঁতে যিটো আমি এটা এনেকডটছ দিওঁ বা এটা ষ্টৰি দিওঁ তাত আপোনালোকে ইউজ কৰিব পাৰিব বহুত ইণ্টাৰেষ্টিং হয় এইটো ঠিক তেনেকৈ ইয়াত এটা শ্বৰ্টকৈ এটা পইণ্টত ধৰি লওক আপোনালোকে এথিক্সত ইউজ কৰিব পাৰিব কাৰণ কি এথিক্সৰ যিটো ফাৰ্ষ্ট চেপ্টাৰ আছিলে তাতে আছিলে যে ভেলু যিটো হিউমেন ভেলু আছে লাৰ্ণ ফ্ৰম গ্ৰেট লিডাৰ্ছ বুজি পাইছেনে বা গ্ৰেট পাৰ্চনেলিটিজ চ' ইয়াত এজন গ্ৰেট পাৰ্চনেলিটি হয় বুজি পাইছেনে ইউনিক হয় কৰ্পৰেট ছেক্টৰত এনেকুৱা মানুহ বহুত কম আছে কিন্তু এনেকুৱা মানুহ বহুত কম আছে অ'কে let's move ahead okay next zero article say it is all about asking the right question how accurate are climate models so গতিকে আমাৰ যিখিনি ধৰি লওক ক্লাইমেট চেঞ্জ আছে এই চেঞ্জখিনিৰ কাৰণে আমি কিছুমান মডেল ইউজ কৰিছোঁ যিটো মডেলে আমাক ক'ব যে প্ৰিচাইছলি বা যিমান পাৰি ক্ল'জ একুৰেচিত ক'ব যে কেনেকুৱা ধৰণৰ চেঞ্জেছ আহিব ইমানটো ডিগ্ৰী চেলচিয়াছ যদি বাঢ়ে একজেক্টলি কিমান ধৰি লওক কাৰ্বন ডাই অক্সাইড আমাৰ এতিয়া ৰিলিজ হৈছে তাৰ পৰা কিমান ডিগ্ৰী চেলচিয়াছ বাঢ়িছে আৰু তাৰ কাৰণে কি কনচিকুৱেঞ্চ হ'ব কিমান লেভেলত ধৰি লওক মানে সাৰফেস ওয়াটাৰ অফ ওচিন
ৰাইজ হ'ব ঠিক তেনেকৈ অ'চিন এচিডিফিকেশ্যনটো কিমান হ'ব ইয়াত পলিউশ্যন লেভেল কেনেকুৱা হ'ব এই গোটেইখিনি কথা আমাক ক্লাইমেট মডেলখিনি দিয়ে বা ইনকামিং ছ'লাৰ ৰেডিয়েশ্যন এণ্ড আউটগ'য়িং ছ'লাৰ ৰেডিয়েশ্যন কিমান ট্ৰেপ হৈছে হিট তাৰপৰা আমি গম পাওঁ যে লেভেল অফ কাৰ্বন ডাই অক্সাইড প্ৰেজেণ্ট ইন দ্য ইয়াৰ আৰু তাৰপৰা আমি প্ৰেডিক্ট কৰিব পাৰোঁ যে কিমান ডিগ্ৰী ৰাইজ হ'ব ইন ফিউচাৰ চ' গতিকে সেইখিনি বস্তুৰ কথা কৈছে যে কিমান একুৰেট হয় সেই মানে ক্লাইমেটিক মডেলবিলাক চ' ইয়াত কোৱা গৈছে যে ক্লাইমেটিক মডেলছ আৰ পাৱাৰফুল টুলছ বহুত পাৱাৰফুল টুল হয় এইখিনি কেলৈ কাৰণ কি তেওঁলোকে কি কৰিব পাৰে প্ৰেডিক্ট কৰিব পাৰে ফৰ আণ্ডাৰষ্টেণ্ডিং ট্ৰেণ্ডছ এণ্ড এ গাইডিং পলিচি বাট দে আৰ নট ক্ৰিষ্টেল বলছ ফৰ প্ৰিচাইজ প্ৰেডিকশ্যন চ' গতিকে এইখিনি এনেকুৱা নহয় যে একদম প্ৰিচাইজলি কৈ দিব যে কিমান ডিগ্ৰী চেলচিয়াছ কিমান পইণ্ট টু পইণ্ট ধৰি লওক প্ৰেডিক্ট কৰিব পাৰিব এইটো প্ৰেডিকশ্যন মডেল নহয় একচুৱেলি যেনে ধৰি লওক আমাৰ ভাগ্য যে প্ৰেডিক্ট কৰে মানুহে হাত চাই পেলাই এইটো তেনেকুৱা নহয় এইটো মডেল আছে যে একচুৱেলি কি হ'ব পৰা চান্সেছ আছে বুজি পাইছেনে চ' গতিকে তাকহে আমি একচুৱেলি ক্লাইমেটিক মডেলখিনি আমাক সেইটো কয় যে যদি 1.5 ডিগ্ৰী চেলচিয়াছ বাঢ়ে তেতিয়াহ'লে কোনকেইটা ধৰণৰ গ্ল'বেল ফেন'মেনন হ'ব পাৰে বোলে ছমাহৰ কাৰণে নৰ্থ যিখন ধৰি লওক আমাৰ চি আছে চ' তাত আপুনি কি পাব পাৰে আইচ ফ্ৰী ৱাটাৰ পাব পাৰে যদি 2 ডিগ্ৰী চেলচিয়াছ বাঢ়ে তেতিয়াহ'লে অলম'ষ্ট 10 to 11 months ইন এ ইয়েৰ আপুনি আইচ ফ্ৰী ৱাটাৰ পাব চ' গতিকে সেইটো এটা কি যে ফিউচাৰ হয় ফিউচাৰটোক আমি কি কৰিছোঁ প্ৰেডিক্ট কৰিছোঁ বাট আমি জাষ্ট কৈছোঁ যে এইটো পচিবিলিটি আছে মানে বুজি পাইছেনে চ' গতিকে সেইটো কাৰণে কৈছে ইয়াত যে ফাংচন নট অভাৰ দ্য প্ৰেচিশ্যন চ' গতিকে এইটো এটা ফাংচনহে হয় দ্য প্ৰাইমেৰী অবজেক্টিভ অফ দ্য কাৰেণ্ট মডেল ইজ নট টু এচিভ exact predictions but to explore the potential climatic future so গতিকে কি climatic future হ'ব পাৰে ধৰি লওক আপোনাৰ গ্লেচিয়াৰ মেল্ট কিমান হ'ব পাৰে তাৰ কাৰণে ফ্লাড কেনেকৈ হ'ব পাৰে চ' এইখিনি বস্তু তেওঁলোকে ক'ব বুজি পাইছেনে আণ্ডাৰষ্টেণ্ডিং এণ্ড ট্ৰেণ্ড এণ্ড ৰিস্ক এছ'চিয়েটেড উইথ ইট কাৰণ কি আমাক সেইটোৱে লাগে যে ভৱিষ্যতে কি বেয়া হ'ব পাৰে যদি ভাল হয় তেতিয়াহ'লে ভেৰি গুড ৱেল এণ্ড গুড বাট উই হেভ টু প্ৰিপেয়াৰ ফৰ দ্য ৱৰ্ষ্ট হয় নাই অলৱেজ অপটিমিষ্টিক ফৰ হেভিং good news but always be prepare for the worst হেতু আমাক কৈ থৈ গৈছে যে তেতিয়াহে আমি ওয়াইজ পারসন বুলি কওঁ সো আজিৰ দিনত আমি এটো বিচাৰো যে ক্লাইমেটিক মডেলখিনি আমাক এটো কওক যে কি ভৱিষ্যতে কি বেয়া হোৱাৰ চান্স আছে যদি চান্সও আছে তেতিয়াহ'লে হেতু আমি ৰিস্ক ল'ব নোৱাৰো মানে বুজি পাইছেনে তাৰ কাৰণে আমি মিটিগেশ্যন প্ৰিপেয়াৰনেছ এইবিলাক আমি কৰিব লাগিব এণ্ড ৰিজিলিয়েন্স আমি ৰাখিব লাগিব ওকে সো গতিকে কনফিডেন্স এণ্ড হিন্ট কাষ্টিঙৰ কথা কৈছে ইনহেৰেণ্ট লিমিটেশ্যনছ কি আছে এইখিনি কথা কৈছে যে ইনহেৰেণ্ট লিমিটেশ্যন লিমিটেড টু দ্য ইমেন্স কমপ্লেক্সিটি ইন দ্য ক্লাইমেটিক চিষ্টেম ক্লাইমেটিক চিষ্টেমটো সাংঘাতিক কমপ্লেক্স হয় সো ইয়াত ধৰি লওক মনচুন কেতিয়া আহিব সেইটো অকল ধৰি লওক মানে পেচিফিক অ'চিনৰ মানে টেম্পাৰেচাৰ চেঞ্জটোৱে নকয় বা আমাৰ যিটো ধৰি লওক ইণ্টাৰ ট্ৰপিকেল কনভাৰ্জন জোনছ তাৰ যিডাল লাইন সেই লাইনডালৰ মানে শ্বিফটিঙতে নকয় ইয়াত ধৰি লওক সৰু সৰু নুৱেঞ্চেছ বহুত আছে যেনে ধৰি লওক ট্ৰপিকেল জেট ষ্ট্ৰীম যিটো আছে তেওঁলোকে সেইটো উইড্ৰ হ'ব লাগিব কিছুমান লোকেল জেট ষ্ট্ৰীম আছে সেইখিনি চাৰ্কুলেট হ'ব লাগিব বুজি পাইছেনে চ' গতিকে এইবিলাক সৰু সৰু বহুত কথা আছে লোকেল ফেন'মেনা বহুত আছে চ' গতিকে ইট ইজ ভেৰি হাৰ্ড টু প্ৰেডিক্ট actually what is going to be happen in weather phenomena or in climatic occasions but these models are trying to predict the future so ke yat hekane kisuman limitations ase so ki imperfect input data o ase je kisuman bostu dholok imperfect hoise data to imperfect dholok so kunubai dholok global model etat kiba ta kotha koise kintu hetu bostu exactly ta factual nohoy ঠিক তেনেকৈ এটা ইম্পচিবিলিটি অফ প্ৰেডিক্টিং দ্য ছাডেন চ' গতিকে এইটো কথা হৈছে যে ছাডেন যদি কিবা এটা বস্তু হয় তাক আমি প্ৰেডিক্ট কৰিব নোৱাৰোঁ যেনে ধৰি লওক ৰিচেণ্টলি এটা ধৰি লওক আমাৰ টাইফুন আহিলে ইন দ্য চাউথাৰ্ণ চাইনা চ' গতিকে এইটো আমি প্ৰেডিক্ট কৰিব পৰা নাছিলোঁ একচুৱেলি আমি আৰ্লি মনিটৰিঙত এইটো ধৰাহে পৰিছে যে ফিলিপাইনছৰ পৰা আহিছে আৰু ই একচুৱেলি গেডাৰ হৈ আহি আছে কিন্তু ছাডেন বস্তু এটা যেনেকৈ ধৰি লওক আমি যদি কওঁ আৰ্থকুৱেক হওক এইটোক আমি কেতিয়াও প্ৰেডিক্ট কৰিব নোৱাৰোঁ ঠিক তেনেকৈ চাইক্লনিক ফৰ্মেশ্যন এইটো কেতিয়াও প্ৰেডিক্ট কৰিব নোৱাৰোঁ উই কেন অবজাৰ্ভ ইট বাট উই কেনট প্ৰেডিক্ট ইট অ'কে ৰেণ্ডম ইভেণ্টছ লাইক দ্য মেজৰ ভলকেনিক ইৰাপশ্যনছ চ' গতিকে সেইখিনি কথা কৈছে যে যিখিনি ধৰি লওক ভলকেনিক ইৰাপশ্যনছ আছে সেই ভলকেনিক ইৰাপশ্যনছখিনি আমি কেতিয়াও কি কৰিব পৰা নাই এতিয়ালৈকে প্ৰেডিক্ট কৰিব পৰা নাই বা আৰ্থকুৱেকটো আমি প্ৰেডিক্ট কৰিব পৰা নাই চ' কিছুমান বস্তু আছে এনেকুৱা যে ইমান কমপ্লেক্স হয় যে সেইখিনি বস্তু কেতিয়া হ'ব কিমান হ'ব তাৰপৰা কিমানখিনি কনচিকুৱেঞ্চেছ হ'ব সেইখিনি মডেল এতিয়ালৈকে প্ৰেডিক্ট কৰিব পৰা হোৱা নাই চ' এতিয়া ধৰি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট হৈ আছে এতিয়াতো AI যুগ চ' গতিকে উই আৰ ইনভেষ্টিং লট অফ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট এণ্ড কেপিটেল এক্সপেণ্ডিচাৰ্ছ টু ডেভেলপ দ'জ মডেলছ হুইচ কেন more closely more accurately
predict those unpredictable and sudden events. Okay, the scale of the problem kotha koa goise, the global climatic models are effective for the large scale long term projections but struggle with the accuracy at smaller. So diga bahut khetrot dholo ami etu kotha convince hoisu je enukwa jodi hoi thake mane etia jitu rate ot ami emission kori asu সেটুৰ ৰেটত যদি আমি এমিশন কৰি থাকো তেতিয়ালে বাই 2100 বুজি পাইছেনে 2021 সনত আমাৰ গ্লোবেল টেম্পাৰেচাৰটো 2 ডিগ্ৰীতকৈ বাঢ়ি যাব সো এটা লং টাৰ্মক আমি প্ৰেডিক্ট কৰিব পাইছো আৰু এটো বহুতে এগ্ৰিও কৰিছে most of the more than 50% of intellectual peoples are agreeing with this phenomena by in this figure কিন্তু আপুনি এটো সব যে কাইলে দিনটো যেটো ওয়েদাৰ আমাৰ ফিউচাৰ প্ৰজেকশন আছে কেতিয়াবা হেতু ভুল হৈ যায় কাইলে ধলো আপুনি আজি সক ইকুৱেডাৰ যে কাইলে কেনেকুৱা ধৰণৰ হ'ব ক্লাইমেটটো সৰি ওয়েদাৰটো সো গতিকে আপুনি ধলো তাত দিয়া আছে যে 10টা বজাত ৰ'দ দিব কিন্তু কাইলে একচুয়ালি 10টা বজাত ইয়াত বৰষুণ আহি গ'ল সো তাৰ মানে কি যে আমি যিবোৰ শৰ্ট টাৰ্মত যিখিনি ধলো আমি প্ৰেডিকচন কৰিছো সেই শৰ্ট টাৰ্মত প্ৰেডিকচনখিনি বহুত ক্ষেত্ৰত সফল হ'ব পৰা নাই কিন্তু লং টার্ম যিখিনি ধৰক আমাৰ ট্ৰেন্ড আছে এই ট্ৰেন্ডখিনি more or less we have predicted বা we have closely monitoring it so এই ক্ষেত্ৰত আমি সাকসেস হৈছো লং টার্ম প্ৰেডিকচন কিন্তু শৰ্ট টার্ম যিখিনি আছে ন এইখিনিত আমাৰ কেতিয়াবা হৈ যায় কেতিয়াবা ওয়েদাৰ প্ৰেডিকচনখিনি কিন্তু বহুত ক্ষেত্ৰত ধৰক আপুনি মিছ হোৱা দেখিব বুজি পাইছেনে সো গতিকে যেনে ধৰক আপুনি ক্ৰিকেট খেল এখন হওক ক্ৰিকেট খেলখনত ধৰক তাত কয় যে কমেন্ট্ৰি যে আজি ধৰক 90% চান্স আছে যে there will be rain কিন্তু তাত ৰেইন নহয় সো গতিকে ইয়াত সেই 10% টো হে কি হল সফল হল 90% টো বিফল হল সো গতিকে সেই ক্ষেত্ৰত আমি এইখিনি কথা কোৱা গৈছে আৰু গ্লোবেল নট বায়াস সো এইটো এটা ডাঙৰ কনসাৰ্ন হয় যে যিখিনি ধৰক ওয়েদাৰ মডেল বা যিখিনি ধৰক ক্লাইমেটিক মডেল আছে এইখিনি ইউৰোপ আৰু আমেৰিকাৰ ওপৰত বেছ কৰি পেলাই ডেটা ওপৰত বেছ কৰি পেলাই বনাইছে বুজি পাইছেনে সো আমাৰ মনসুনটো তাত ইমান ভালকে ফোকাস নাই কাৰণ কি মনসুন ডাজন্ট হিট ডাজন্ট ইম্প্যাক্ট ইউৰোপ এজ ওয়েল এজ নৰ্থ আমেৰিকা বুজি পাইছেনে সো গতিকে সেইখিনি ক্ষেত্ৰত বহুত ইম্পৰ্টেন্ট হয় সো গতিকে আমি সেই বায়াসনেছখিনি অতৰাব লাগিব সেইখিনিকে ইয়াত কোৱা গৈছে আৰু কেইটামান ক্লাইমেটিক মডেলৰ কথা আমি ইয়াত কৈছো যে এনাৰ্জি বেলেন্স মডেল ৰেডিয়েটিভ কনভেক্টিভ মডেল জেনেৰেল সাৰ্কুলেশন মডেল ৰিজনাল ক্লাইমেট মডেল এইখিনি আপোনালোকে চাইলেই ধুনীয়াকৈ ধৰিব পাৰিব এইবোৰ আপোনালোকৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেন্ট হ'ব চ্যালেঞ্জেছ কি আছে আনসাৰ্টেনিটি আছে ৰিজনাল ইনইকুৱেলিটি আছে কম্পিটিশনাল ডিমান্ডো সাংঘাতিক বেছি কাৰণ কি এই যিবোৰ ডেটা আহি আছে আমাৰ স্যাটেলাইটৰ থ্ৰুদি বা আমাৰ যিখিনি গ্ৰাউণ্ড ষ্টেচন আছে সেই ডেটাখিনি বহুত হিউজ হয় হেভি হয় ফ্ৰিকুৱেণ্ট হয় সো এই ডেটাখিনি আপুনি প্ৰসেছ কৰিব লাগিব কাৰণ কি ডেটা ডাজন্ট গিভছ ইউ ইনফৰমেশ্যন the information will provide you from the data information emerge from the data after processing so you have to process those data very fast very accurately and to do this we need some supercomputers a very fast machine computational machines jikhini ami supercomputer boli koisu aru kobar dholok ami ai model logaisu kobar ami quantum computer leke use koisu okay so dike hetu eta amar challenge ase je iman dhonor dholok amar he dheno computer system ba computational machine থাকিব লাগিব data validation কথা কৈছে যে public misunderstanding the public and even some policy makers often misinterpret the problematic output of models as concrete forecast so তেওঁলোকে এটো ভুল কৰে যে এই যেটো ধলক আউটপুট আমি দিছো হেতু এটা ফিউচাৰ প্ৰেডিকচন হে হয় মানে একুৰেসি নাই তাত এটা ফিউচাৰ পসিবিলিটি হে আছে পসিবিলিটি আৰু একুৰেসি মাজত ডিফাৰেন্স আছে বুজি পাইছানে সো গতিকে যদি আপোনালোকক কৈছে যে কাইলে ধলে বৰষুণ হ'ব তো মানে ইউ এটো হে কোৱা গৈছে যে আপুনি বৰষুণ আহিব বুলি সাজু থাকক এনেকুৱা কোৱা নাই যে আপুনি ধলক কাইলে বৰষুণ আহিব বুলি আপুনি ৰৈ আছে বৰষুণ আহিবই তেনেকুৱা নহয় ইউ হেভ টু প্ৰিপেয়াৰ if it rains then you have some that kind of preparedness to have an umbrella to have a raincoat to schedule your plannings accordingly so the hetu ha apnar karone ajir dinot practical hoy okay so let's move ahead okay so next it article is it is about Nobel Prize in Chemistry has been declared yesterday so tar upor etu ahise ইয়াত এটা খুব ইম্পৰ্টেন্ট ফ্ৰেমৱৰ্কৰ কথা আছে যেটো নাম আমাৰ কি মেটাল অৰ্গেনিক ফ্ৰেমৱৰ্ক এটা কথাটো হৈছে কি যে why they have won the Nobel Prize so গতিকে Nobel Prize বুলি ক'লে আপোনালোকে গম পাব লাগিব যে সেই ডিসকভাৰীটো বা সেই ব্ৰেক থ্ৰুটো আজিৰ দিনত সাংঘাতিক ইউটিলিটি থাকিব লাগিব তেতিয়াহে ধৰি লওক
নোবেল পুৰস্কাৰ পায় সো আপুনি যদি নিজৰ চকু যদি এনেকৈ ঘূৰাই দিয়ে তেতিয়াহ'লে আপুনি কি দেখিছে যে LED লাইট চাৰিওফালে লাগি আছে সেই LED লাইটৰ কাৰণে ধৰি লওক নোবেল পুৰস্কাৰ পাইছে আপুনি যদি চকুটো ঘূৰাই দিয়ে আপুনি কি দেখিছে যে চাৰিওফালে মোবাইল ফোন আছে মোবাইল ফোনৰ পিছফালে যিটো লিথিয়াম আয়ন বেটাৰী আছে তাৰ কাৰণে ধৰি লওক নোবেল পুৰস্কাৰ পাইছে আৰু এইটো যিটো নোবেল পুৰস্কাৰ পালে এই নোবেল পুৰস্কাৰটো আপুনি দেখিব যে খুব ইম্পৰ্টেণ্ট এটা আমাৰ চ্যালেঞ্জ সেই চ্যালেঞ্জটো আজিৰ দিনত যিটো মডাৰ্ণ প্ৰব্লেম আছে সেই প্ৰব্লেমটোৰ এটা সলিউশন হিচাপে এই ফ্ৰেমৱৰ্কখন আহিছে বুজি পাইছেনে সো কি ইয়াৰ পৰা আমি এইটো কথা গম পাইছো যে what is the more priority for the scientific community for the modern era আগতে ধৰি লওক কিবা এটা ধৰি লওক ব্ৰেক থ্ৰু এটা যদি আহে সেই ব্ৰেক থ্ৰুটো ধৰি লওক খুব সাইন্টিফিক্যালি খুব ইম্পৰ্টেণ্ট হয় তো তাৰ কাৰণে তেওঁলোকে ধৰি লওক নোবেল পুৰস্কাৰ দিয়ে কিন্তু আজিৰ দিনত কনসিস্টেন্টলি আমি কি দেখিছো যে জিটো টেকনলজিয়ে ক্লাইমেট চেঞ্জ হওক বা গ্ৰীণ টেকনলজিটোক সাপোৰ্ট কৰে সেই ধৰণৰ মানে ডিসকভাৰী বিলাকে আজিৰ দিনত নোবেল পুৰস্কাৰ পাই আছে বুজি পাইছেনে ক্লাইমেট চেঞ্জ আৰু গ্ৰীণ টেকনলজি এই গ্ৰীণ টেকনলজি আৰু ক্লাইমেট চেঞ্জ এইবিলাকৰ সলিউশন হিচাপে যিবিলাক ধৰি লওক টেকনলজি আহিছে সেইখিনি টেকনলজি আজিৰ দিনত খুব সঘনে আমি দেখিম যে দোজ ডিসকভাৰিজ আৰ ইন মোৰ প্ৰায়ৰিটি লিষ্ট বা ইন দ্য আপাৰ লেয়াৰ অফ দ্য প্ৰায়ৰিটি লিষ্ট ইন দ্য নোবেল প্ৰাইজ সো ইয়াতো আমি দেখিছোঁ যে আমাৰ এতিয়া কি হৈছে যে আমি দেখিছোঁ যে গ্লোবেল ৱাৰ্মিং হৈছে গ্লোবেল ৱাৰ্মিং কিয় হৈছে তাৰ কাৰণটো হৈছে যে দ্য পিপুল আৰ বাৰ্নিং what they are burning fossil fuels মানে আমি কি বুলি কৈছো পেট্ৰল ডিজেল কেৰোচিন এইবিলাক আৰু এইবিলাকৰ বা কোল আৰু এইবিলাক আমি কিয় জ্বলাইছো টু প্ৰডিউস ইলেক্ট্ৰিসিটি ফৰ মোবিলিটি এনেকুৱা ধৰণৰ কিছুমান কাৰণ বুজি পাইছেনে সো সেইখিনি আপোনালোকে অলৰেডি জানে যে কিহৰ কাৰণে আমি পেট্ৰল জ্বলাই আছো কিহৰ কাৰণে কোল জ্বলাই আছো সো ইয়াৰ ইলেক্ট্ৰিসিটি প্ৰডাকশন আৰু মোবিলিটি এটা ডাঙৰ কজ বুজি পাইছে সো এতিয়া কথাটো হ'ল কি যে যেতিয়া আমি পেট্ৰল হক ডিজেল হক কেৰোচিন হক বা এনেকুৱা যিখিনি ফসিল ফুয়েলছ বুলি আমি কওঁ সেইখিনি বাৰ্ন কৰাৰ লগে লগে আমাৰ কি ৰিলিজ হয় ইফ উই বাৰ্ন ফসিল ফুয়েলছ then it release carbon dioxide in the atmosphere and that carbon dioxide can trap by absorb solar radiation মানে incoming solar radiation নহয় যিখিনি সারফেসত পৰি পেলাই লং ওয়েভ হৈ পেলাই যেটা গুছি যায় এই আউটগোইং সোলাৰ ৰেডিয়েশন খিনি তেওঁলোকে কি কয় ক্যাপচাৰ কৰি থৈ দিয়ে কাৰ্বন ডাই অক্সাইডে এটো কি কয় যে এটমস্ফিয়াৰতে ক্যাপচাৰ কৰি থৈ দিয়ে ইয়াক মানে আমাৰ বায়োস্ফিয়াৰ বা আমাৰ যেটো ধৰক এটমস্ফিয়াৰ আছে তাৰপা ওলাই যাব নিদিয়ে সো গতিকে এটুকে আমি কি বুলি কৈছো এটুকে আমি কৈছো যে গ্ৰীণ হাউস গ্যাস ফেনোমেনা আৰু ইয়াৰ কাৰণে আমি কি দেখিছো যে গ্লোবেল এভাৰেজ টেম্পাৰেচাৰটো বহা দেখিছো যেটুকে আমি কি বুলি কৈছো যে গ্লোবেল ওয়াৰ্মিং বুজি পাইছেনে গোটেই কথাটো যে ফসিল ফুয়েল বাৰ্ন হৈছে তাৰ কাৰণে কাৰ্বন ডাই অক্সাইড ওলাইছে কাৰ্বন ডাই অক্সাইডে সোলাৰ ৰেডিয়েশনটো ট্ৰেপ কৰি ৰাখিব পাৰে ট্ৰেপ কৰাৰ লগে লগে কি হৈছে যে গ্ৰীণ হাউস গ্যাস ফেনোমেনা এটা হৈছে আৰু গ্লোবেল ওয়াৰ্মিঙৰ কাৰণ মানে তাৰ কাৰণে গ্লোবেল ওয়াৰ্মিং হৈছে এটা এই গ্লোবেল ওয়াৰ্মিংটো কমাব লাগিব কাৰণ কি এটো হোৱাৰ কাৰণে আমাৰ গোটেই যেটো এটা ইকোসিস্টেম ব্যালেন্স আছে এটো কি হৈছে ডেস্ট্ৰয় হৈ গৈছে আৰু এইটো এটা সলিউশন হিচাপে এই মডেলটো আহিছে ইয়াত এটা কাম কি যে একটা খুব ইজি ওয়ে হৈছে কি যে এটমস্ফিয়াৰত এটা ঢেৰ কাৰ্বন ডাই অক্সাইড আছে যেনিবা আমি কলো যে এটো হৈছে আপোনাৰ 1850s এখন এটা এটমস্ফিয়াৰ য'ত মাত্ৰ দুটা কাৰ্বন ডাই অক্সাইড আছিল কাৰণ কি তেতিয়া মানুহে বেছিকৈ ধৰিলো কাৰ্বন ডাই অক্সাইড বা ফসিল ফুয়েল নজ্বলাইছিল আজিৰ দিনত যদি আমি চাওঁ 2025 তাত আমি এটো দেখিছো যে চাৰিওফালে কাৰ্বন ডাই অক্সাইড এটমস্ফিয়াৰ এটা কাৰ্বন ডাই অক্সাইড বেছি হৈ গ'ল আগতে যিমান আছিল এতিয়া বেছি হৈ গ'ল কিয় কাৰণ কি বেছিকৈ মানুহে কি কৰিছে ফসিল ফুয়েল জ্বলাইছে তো ইয়াৰ কাৰণে গ্লোবেল ওয়াৰ্মিং হৈছে এতিয়া আমাৰ ওচৰত কাম কি সলিউশন হিচাপে আমি কি কৰিম যে এই কাৰ্বন ডাই অক্সাইড বিলাক আমি ক্যাপচাৰ কৰোঁ কাৰ্বন ডাই অক্সাইড বিলাক আমি যদি ক্যাপচাৰ কৰি পেলাই উলিয়াই লৈ যাওঁ তেতিয়াহলে আমাৰ কি হ'ব যে ইয়াত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণটো কমি যাব এটমস্ফিয়াৰত যদি আমি কাৰ্বন ক্যাপচাৰ কৰিব পাৰো কাৰ্বন ক্যাপচাৰ কৰিলে কি হ'ব যে এই সিনিয়ৰিটি এনেকুৱা হ'ব যে 2025 তো আগতে থকা কাৰ্বন ডাই অক্সাইড কিটা আমি উলিয়াই লৈ গলো সো এতিয়া ইমান কিটা থাকিলে
সো গতিকে আগৰ নিচিনাই হৈ থাকিলে নাই আগতে যিকেইটা আছিলে এতিয়া ধৰি লওক এক্সেসিভ যিকেইটা কাৰ্বন ডাই অক্সাইড আছিলে এইকেইটা আমি কেপচাৰ কৰি থৈ দিলোঁ যিটোক আমি কৈছোঁ কাৰ্বন কেপচাৰ এতিয়া কাৰ্বন কেপচাৰটো কৰিবৰ কাৰণে কোনে কেপচাৰ কৰিব সো গতিকে that material that can store that can absorb that can capture the carbon are these metal organic frameworks এতিয়া how হেতু মেইন কথা সো metal organic framework কি হয় metal organic framework কি হয় হেতু হৈছে কি metal এতিয়া যিকোনো এটা সলিড যেতিয়া হয় বস্তু সলিড বস্তু এটা কেনেকুৱা হয় কনস্ট্ৰাকশনটো আমি ফিজিক্সত এনেকুৱা পাইছিলো যে ই খুব ক্লোজলি কি হৈ থাকে এটম বিলাক খুব ডিসিপ্লিন ওয়েট একদম যেনেকৈ মিলিটাৰী খাৰী যেনেকৈ থাকে যে মিলিটাৰী ফিল্ডত যেতিয়া আমি খাৰা গৈ দিওঁ যেনেকৈ ইটোৰ লগত সিটো একদম টাইটলি পেকড হৈ নাথাকে জানো কোনো মানে ধৰি লওক খেলিমেলি নাই পুৰা ডিসিপ্লিন একদম এক্স্যাক্টলি সলিড যদি এটম এটা বা সলিড এলিমেন্ট এটা বা সলিড পাৰ্টিকল এটা বা সলিড মেটাৰ এটা যদি আপুনি মাইক্ৰোস্কোপত চাই আপুনি এনেকুৱা দেখিব যে তাত থকা যিমানবিলাক মলিকুলছ আছে বা তাত থকা যিখিনি এটমছ আছে দে আৰ ভেৰি এলাইনড ভেৰি ষ্টিক with little gaps in between them সো গতিকে এইটো আছে মেটালৰ প্ৰপাৰ্টি এইটো ক্যাৰেক্টাৰ আৰু সলিড হলে তেনেকুৱা হ'ব এতিয়া ইয়াত কোনবা কিবা এটা বস্তু ই ক্যাপচাৰ কৰিব পাৰিব জানো কাৰণ কি ইয়াত জেগাই নাই দেখোন ক্যাপচাৰ হ'বলৈ কাৰ্বন ডাই অক্সাইডটো সেইকাৰণে মেটালে এবজৰ্ব কৰিব নোৱাৰে বুজি পাইছেনে এতিয়া ইয়াতে মেটালৰ লগত আমি কি দিলো অৰ্গেনিক দিলো অৰ্গেনিক মানে কি অৰ্গেনিক মানে হৈছে যে য'ত কাৰ্বন থাকিব কাৰ্বন থাকিলে অৰ্গেনিক হ'ব সো কাৰ্বনৰ আকৌ এটা প্ৰপাৰ্টি আছে যে ইয়াৰ চাৰিখন হাত আছে আৰু সেইকাৰণে কি হ'ব পাৰে যে কাৰ্বনে নিজৰ মাজতে যৌগ গঠন কৰিব পাৰে বুজি পাইছেনে সো গতিকে এইটো যিমান কাৰ্বন সো ই আকৌ এনেকৈ কাৰ্বন এটা লগত বা আকৌ হাইড্ৰজেন এটা লগত আকৌ কাৰ্বন এটা লগত এনেকৈ কি কৰিব পাৰে অন মানে ইননিউমাৰেবল নাম্বাৰছ কৰ'ৰছদি কি কৰিব পাৰে ধৰি লওক এটা কম্পাউণ্ড বনাব পাৰে সেইকাৰণে কাৰ্বনৰ সাংঘাতিক ধৰণৰ কি আছে কম্পাউণ্ডছ আছে আৰু সেই কাৰ্বনৰ কম্পাউণ্ডখিনিক আমি ছেপাৰেটলি কেমিষ্ট্ৰিত পঢ়িছোঁ ইন অৰ্গেনিক কেমিষ্ট্ৰি বুলি কয় সো এতিয়া কি হৈছে যে ইয়াত বহুত স্পেচ আছে মানে অৰ্গেনিক যিমানবিলাক মেটাৰ আছে বা অৰ্গেনিক যিবোৰ পাৰ্টিকলছ আছে বা সেই অৰ্গেনিক পাৰ্টিকলছখিনিত বহুত কি আছে স্পেচ আছে যিবোৰ স্পেচত কাৰ্বন ডাই অক্সাইডখিনি এবজৰ্ব কৰিব পাৰিব যিখিনি এটমস্ফিয়াৰ এক্সেসিভ আছে বুজি পাইছেনে কিন্তু এতিয়া মেটেল অৰ্গেনিক ফ্ৰেমৱৰ্কটোৰ সেই মানে খাচিয়তটো সেইটোৱে হয় যে ই মেটেলৰ নিচিনাকৈ ষ্টিকো হ'ব বা এটা সলিডো হ'ব আৰু অৰ্গেনিক পাৰ্টিকলছ বিলাকত মাজত থকা যিবোৰ স্পেচ আছে সেই স্পেচ বিলাক ই ইউটিলাইজো কৰিব পাৰিব টু কেপচাৰ ইট ক্যান বি ইউজ এজ এ স্পঞ্জ টু এট্ৰেক্ট টু কেপচাৰ ৱাটাৰ্ছ বুজি পাইছেনে ইট ক্যান বি ইউজ এজ এ স্পঞ্জ টু এট্ৰেক্ট কাৰ্বন ডাই অক্সাইড এতিয়া কথাটো হৈছে কি যে এই আৰ্টিকলটোত এইটো আছে যে আমাৰ যিখিনি বিস্কুট আছে সেই বিস্কুটখিনি বা ব্ৰেড হওক এই ব্ৰেড বা বিস্কুটখিনিওতো ধৰি লওক পানী এবজৰ্ব কৰিব পাৰে এইটো এটা স্পঞ্জৰ নিচিনা যেতিয়া বিস্কুট বা ব্ৰেডখিনি যেতিয়া আমি গাখীৰৰ এটা বাতিত ডুবুৱাই দিওঁ তেতিয়াহ'লে আমি কি দেখোঁ যে গাখীৰৰ পৰিমাণ কমি গৈছে গাখীৰখিনি ব্ৰেডটোৱে এবজৰ্ব কৰি লৈছে মানে ব্ৰেডৰ ভিতৰত কি আছে কিছুমান প'ৰ্ছ আছে বা কিছুমান স্পেচ আছে যিবোৰ স্পেচত সেই গাখীৰখিনি এবজৰ্ব হৈ গ'ল চ' তাকো আমিতো ইউজ কৰিব পাওঁ এক্স্যাক্টলি পাৰোঁ কিন্তু ইয়াতে এটা প্ৰব্লেম আছে এই প্ৰব্লেমটো হৈছে কি যে যিটো ব্ৰেড সেই ব্ৰেড টুকুৰাত কোনখিনিত কিমান ধৰি লওক স্পেচ আছে সেইটো আমি ডিচাইড কৰিব নোৱাৰোঁ আৰু সেই স্পেচখিনি সেই যিখিনি ৰেণ্ডম প'ৰ্ছ আছে এই প'ৰখিনি ৰেণ্ডমলি আছে আৰু সেইখিনি আমি নিজে বিচৰা মতে নাই বুজি পাইছেনে কিন্তু যদি আমি মেটেল অৰ্গেনিক ফ্ৰেমৱৰ্ক এটা বনাওঁ তাত আমি নিজে ডিচাইড কৰিব পাৰিম যে এই যিটো মেটেল অৰ্গেনিক ফ্ৰেমৱৰ্ক আছে ইয়াত কিমানটা আমি প'ৰ্ছ দিম কিমানটা খালী জেগা দিম আৰু সেই খালী জেগাখিনি আমি নিজে যেনেকৈ ইচ্ছা কৰোঁ তেনেকৈ আমি বনাই ল'ব পাৰিম বুজি পাইছেনে নাম্বাৰ অফ স্পেচ বা নাম্বাৰ অফ প'ৰ্ছ মানে খালী জেগা স্পেচ সেইখিনি আমি নিজৰ মতে কি কৰিলেও কাষ্টমাইজ আমি কৰিব পাৰিম যে এই যিটো জেগা আছে বোলে গুৱাহাটীত ধৰি লওক কাৰ্বন কেপচাৰ কৰিবৰ কাৰণে আমাক ধৰি লওক বহুত বেছি কি লাগিব সেই মেটেল অৰ্গেনিক ফ্ৰেমৱৰ্কটোত বহুত বেছি প'ৰ্ছ লাগিব যদি আমি কওঁ যে যোৰহাট বা আমি যদি অকণমান আউটস্কাৰ্টলৈ গুচি যাওঁ মাজুলী এতিয়া মাজুলীত ইমান কাৰ্বন কেপচাৰ কৰিবৰ কাৰণে ইমান ধৰি লওক প'ৰ্ছ দৰকাৰ নাই চ' তাত আমি নিজে কাষ্টমাইজ কৰিব পাৰিম যে কমকৈ স্পেচ থকা ধৰি লওক মেটেল অৰ্গেনিক কম্পাউণ্ড এটা আমি কি কৰিলোঁ মাজুলীৰ এটমস্ফিয়াৰত এৰি দিলোঁ সি
তাত কাৰণ কি অলৰেডি কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ ইমানকৈ নাই কিন্তু যদি আমি চিটিজবিলাক চাওঁ যে দিল্লী হওক বা বম্বে হওক বা গুৰগ্ৰাম হওক বা আমাৰ আজিকালি ধৰক গুৱাহাটীও হৈ গৈছে ইয়াত আমি এনেকুৱা ধৰণৰ কাষ্টমাইজ কৰিম যে বহুত বেছি যাতে প'ৰ্ছ থাকে তাত যে হায়েষ্ট লেভেলত যাতে কি কৰিব পাৰে মানে সেই কাৰ্বন ডাই অক্সাইডখিনি এবজৰ্ব কৰিব পাৰে বা ইয়াত যদি আমি বেলেগ এটা উপায় যদি চাওঁ বেলেগ এটা ডাইমেনশ্যনত যদি চাওঁ সেইটো হৈছে যে ড্ৰাই এৰিয়া এতিয়া ড্ৰাই এৰিয়াত আমাৰ কি হয় যে কেতিয়াবা বৰষুণ হয় বা এটমছফিয়াৰতে বহুত কি থাকে যে ধৰি লওক পানী পাৰ্টিকলছ থাকে যিটো আমি ৱাটাৰ ভেপাৰ বুলি কওঁ কিন্তু সেই ভেপাৰবিলাক আমি এবজৰ্ব কৰিব লাগিব সেইটোক আমি কৈছোঁ যে হাৰ্ভেষ্টিং ইন দ্য ড্ৰাই এৰিয়া এতিয়া আমি কি কওঁ খুব যদি বেছি ধৰি লওক ড্ৰাই এৰিয়া হয় যেনিবা থৰ মৰুভূমি ইয়াত আমি বেছি প'ৰ্ছ থকা আমি এটা কি কৰিম মেটেল অৰ্গেনিক মানে পাৰ্টিকল এটা তাত আমি এৰি দিম যাতে ই বহুত বেছি পানী এবজৰ্ব কৰি ৰাখিব পাৰে যাতে সেই তাৰ যিটো ছইল আছে সেই ছইলটো যাতে অকণমান মইশ্চাৰ হৈ থাকে বুজি পাইছেনে তাত যাতে অকণমান পানীৰ পৰিমাণটো বেছি থাকে এইটোৱে হৈছে গোটেই মেইন কথাটো যে সেইকাৰণে কি কৈছে যে মেটেল অৰ্গেনিক ফ্ৰেমৱৰ্কটো আজিৰ দিনত নোবেল পুৰস্কাৰ পাইছে বিকজ দে আৰ বিং ইউজ ফৰ কাৰ্বন কেপচাৰ কৰিব পাৰিলেই আমি নিজে যিমানটো বিচাৰোঁ সিমানটো মতে কাৰ্বন কেপচাৰ কৰিব পাৰিম আমি বুজি পাইছেনে চ' গতিকে আজিৰ কাৰণে ইমানেই আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ